নমস্কাৰ গায়ত্ৰী বৰুৱা ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমাৰ 2 নম্বৰ গাহৰিজনী আজি পোৱালি দিব, তাকে লৈ আমি কেনেদৰে প্ৰস্তুত হৈছোঁ তাকে আপোনালোকক দেখুৱাওঁ বুলি ভাবিছোঁ। আহকচোন। এয়া পোৱালি দিয়াৰ পাছত আমি এইটো ৰুমতে ৰাখিম, ভালদৰে কৰি মেলি তাকে দেখুৱাওঁ কি কেনেদৰে আমি বস্তুবিলাক লৈ গোটাই লৈছোঁ। এইখিনি শুকান কাপোৰ যেতিয়া গাহৰি পোৱালিখিনি দিব তাৰ পৰা আমি চফা কৰিব লাগিব, সেইটো কাৰণে কাপোৰখিনি আনি থোৱা হৈছে। তাৰ পৰা এয়া ব্লেড আনি লৈছোঁ নাড়ীবিলাক কাটিবৰ কাৰণে। এইখিনি ৰছী নাড়ীটো 2 ইঞ্চি বা 3 ইঞ্চিৰ ভিতৰত বান্ধিব লাগিব। বান্ধি মেলি আমি এইখিনি পটাছৰ পানীত তিয়াই লৈ ব্লেডে কাটিম। তাৰ পাছত এইটো হিমিক্সো অলপ লগাই দিম। তেনেকৈ আৰু এইখিনি শুকান খেৰ গোটাই থোৱা আছে। এইবিলাকে আমাৰ বৰ্তমান প্ৰস্তুত। তাৰ পাছত এয়া ৰছী কাটি আছোঁ নাভি বান্ধিবৰ কাৰণে। এইটো বৰ সূতা বুলি কয়। এইটো বৰ সূতা হয়, ডাঙৰ সূতা যে পটককৈ নিচিগে। টান সূতা ল'লে ভাল। তাৰ পাছত আমি এতিয়া ইয়াত পটাছ এয়া চাওক পটাছ পানীত মিহলাইছোঁ। পটাছ ল'লে কি হয় এইটো আচলতে জনাই দিয়ে আমাৰ দৰ্শকসকলক। যিকোনো বীজাণুৰ পৰা মুক্ত হয় আৰু সোনকালে ঘাঁহবিলাক শুকায়। এইটো দিলে বৰ সূতাডাল কি কাৰণে লৈছে? এইডাল নাভিটো দীঘল থাকেতো জন্মতে। হয় হয়। তাৰপাছত এইডালে আমি বান্ধিম 3 ইঞ্চি 4 ইঞ্চিৰ আঁতৰত আৰু তাৰপাছত 4 ইঞ্চি নহয়, ঠিক 2 ইঞ্চি 2-3 তেনেকুৱাতে আৰু কাটিব লাগিব। কাটিম। তাৰপাছত বান্ধি দিম আৰু ৰছীয়ে, তেতিয়া ব্লাডটো ওলোৱা কম চান্স থাকে আৰু ব্লাডটো নোলায় তেতিয়া। ব্লাডটো নোলায় আৰু বান্ধি দিলে দীঘলকৈ থাকিলে কি হয়? দুখ পোৱাৰ চান্স থাকে। সেইটো গছকাৰ চান্স থাকে আচলতে। ব্লেডখন পটাছ পানী তেনেকৈ বীজাণুমুক্ত কৰিছোঁ আৰু যিহেতু এইখনে নাভি কাটিব লাগিব। অলপ দেৰি তিয়াই থৈ দিম এনেকৈ। আকৌ প্ৰয়োজন হ'ব আমাক। এইখিনিতে আপোনালোকক কথা এটা ক'ব বিচাৰিছোঁ। মোৰ চেনেলটিত তেনেই চালগীয়া, আপোনালোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব, যাতে আহিব লগা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে।